Hello everyone, welcome back to my YouTube channel. Aaj eta notun video hoyto apnalokor majole aihisu. Akha koru apnalok sokolo bahut beshi bhale ase. Moi bortoman bhale asu. Aru eya amar biyar ulum julum lagise aru biha kon jehetu arambho hoise. Aaj ahibo koina ghor pora amar dara ghorot bostu dibole aru bostu diyar karone sokole ja jogar kori ase etu sideote eya. দেখিছে না সবে পৰঠা বনাবাত ব্যস্ত যেহেতু কোনা ঘৰৰ মানুহ আহিব ন এখানে গুটে কামখিনি কৰি থকা হৈছে আৰু এফালে কোন কোন আহিছে মই এনেকে ভিডিও বিলাকত অলপ অলপকে দেখুৱাই দিছো আৰু যেহেতু কাৰবা কাৰবা হয়তো মোৰ ভিডিও দেখা পায় আগতে আপোনালোকে চিনি পাবও পাৰে আৰু তেওঁলোকৰ মই এতিয়া বৰ্তমান এটা মিনি ব্লগ লৈ আহিছোঁ কাৰণ তেওঁলোকৰ নামবিলাক বা কোন হয় কি কথা মই একজেক্ট কৈ যাব পৰা নাই তাৰ মাজতে আৰু এফালে এয়া চব্জি বনাই মানে মাংস বনাই আছে আৰু মাংস বনোৱাৰ মাজতে এফালে দৰাক দেখিলোঁ যিহেতু অকণমান দৰাকো দেখুৱাই দিলোঁ আৰু এইটো ছাইডতে এয়া বনাই আছে আমাৰ মামীহঁতে চালাড চালাড যিহেতু লাগিবই সেইকাৰণে চালাডো বনাই আছে আৰু এইটো ছাইডত মই ভিতৰত কি কি হৈ আছে সেয়াও দেখুৱাই আছে চাই থাকিব আৰু এইটো ছাইডতে আহিলোঁ দেখিলোঁ যে চবেই মিলি মানে চবেই মিলি নহয় আমাৰ মোৰ ননদজনী আৰু এইফালে বৌ সিহঁতি মিলি মানে ইয়াতে মিঠাই প্লেটখিনি ৰেডি কৰি আছে আৰু এইটো ছাইডতে কণমানিকেইটাই মোবাইল চাই আছে আৰু এইফালে এয়া দেখিছেনে গোটেইখিনি ধুনীয়াকৈ সজাই লোৱা হৈছে আৰু মানুহবিলাকো আহি মেলি যিহেতু কথা বতৰা পাতি আছে খুব বেছি ভালে লাগিছে এইফালে এয়া বাই আৰু এইফালে এয়া দেখিছেনে গোটেইখিনি কৰি হৈ গ'ল আৰু নেক্সট আগলৈ মানে আৰু কি কি উলিয়াইছে সেয়াও দেখুৱাই দিছোঁ এইটো ছাইডতে কাপ প্লেটখিনি ডাৰ্ণিংখনৰ ওপৰতে ৰাখি দিয়া হৈছে যিহেতু খোৱা বোৱাখিনি গোটেইখিনি ৰভা তলতে হ'ব অলৰেডি পেণ্ডেল তৰা হৈ গৈছে আৰু সেইখিনিও মই পাৰিলে দেখুৱাম আপোনালোকক নতুন এটা ভিডিঅ'ত আৰু এইটো ছাইডতে পাকঘৰত এইফালে এয়া কাষ্টাৰ্ড বনাই থকা হৈছে আৰু আৰু এইটো ছাইডতে এয়া গোটেইখিনি ক্লিয়াৰকৈ উলিওৱাৰ পাছত এইখিনি ইয়াতে বিছনাখনৰ ওপৰতে বৰ্তমান ৰাখি দিছে যিহেতু সৰহীয়া বস্তু সেইফালে ডাইনিংকেইখনত কভাৰ কৰিবলৈ অলপ দিগদাৰ হৈছে সেইকাৰণে ইয়াতে ৰাখি দিছে আৰু এইফালে ফাইনেলি গোটেই বস্তুখিনি দি গ'ল কইনাৰ আৰু ৰুমটো তেনেদৰেই এতিয়া ৰাখি দিলে আজিলৈ আহিছোঁ নতুন এটা ব্লগত মই আপোনালোকক গোটেইখিনি ভালদৰে দেখুৱাবলৈ চেষ্টা কৰিম নতুন এটা ভিডিঅ' সৈতে লগ পাম আজিলৈ আহিছোঁ বাই বাই